নমস্কাৰ, মই আজি আপোনালোকক 10,000 প্ৰাইচ চেগমেণ্টৰ ভিতৰত পাব পৰা কেইটামান ফোন আপোনালোকৰ ওচৰলৈ আনি দিব খোজোঁ। প্ৰথম ফোনটো আহিছে আমাৰ ৰিয়েলমি ফালৰ পৰা, ৰিয়েলমি 5। তাৰ প্ৰাইচটো হৈছে 9,999 ৰুপিজ, 4 GB ৰেম ভেৰিয়েণ্ট। যদি আমি কেমেৰা ফিচাৰ্ছ চাওঁ, 12+8+2+2 মেগাপিক্সেলৰ কোৱাড কেমেৰা ছেটআপ আমি পাম বেকত, আৰু 13 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আমি দেখা পাম। লগতে 5000 mAh বেটাৰী আৰু কোৱালকম স্নেপড্ৰেগন 665ৰ প্ৰচেছৰ আমি দেখা পাম ফোনটোত। আনটো ফোন আহিছে আমাৰ ভিভ'ৰ ফালৰ পৰা, ভিভ' U10। তাৰ প্ৰাইচটো হৈছে 9,990 ৰুপিজ, 3 GB ৰেম। যদি আমি কেমেৰা ফিচাৰ্ছ চাওঁ, 13 মেগাপিক্সেল কেমেৰা +8+2 মেগাপিক্সেলৰ বেক কেমেৰা আমি দেখা পাম। লগতে 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আমি দেখা পাম ফোনটোত। 5000 mAh বেটাৰী, কোৱালকম স্নেপড্ৰেগন 665ৰ প্ৰচেছৰ আমি দেখা পাম ফোনটোত, আৰু 18 ৱাটৰ ফাষ্ট চাৰ্জিং ছাপৰ্ট আমি দেখা পাম ফোনটোত। আনটো ফোন আহিছে আমাৰ মটৰলা ফালৰ পৰা, Moto One Macro। তাৰ প্ৰাইচটো হৈছে 9,499 ৰুপিজ, 4 GB ভেৰিয়েণ্ট। তাৰ কেমেৰা ফিচাৰ্ছ চাওঁ, 13+2+2 মেগাপিক্সেলৰ কেমেৰা, আৰু 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আপুনি দেখাব ফোনটোত। 4000 mAh বেটাৰী, মিডিয়াটেক হিলিঅ' P70 প্ৰচেছৰ আপুনি দেখা পাব ফোনটোত। আনটো ফোন আহিছে আমাৰ ছেমছাঙৰ ফালৰ পৰা, ছেমছাং গেলেক্সি A10S। প্ৰাইচটো হৈছে 9,490 ৰুপিজ, 2 GB ৰেম। যদি আমি কেমেৰা চাওঁ, 13+2 মেগাপিক্সেলৰ বেক কেমেৰা আৰু 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আমি দেখা পাম ফোনটোত। 4000 mAh বেটাৰী, মিডিয়াটেক হিলিঅ' P22 প্ৰচেছৰ আমি দেখা পাম ফোনটোত। আনটো ফোন আহিছে আমাৰ আছুছৰ ফালৰ পৰা, আছুছ জেনফোন মেক্স M2। প্ৰাইচটো হৈছে 8,999 ৰুপিজ, 4 GB ৰেম। য'ত যদি আমি তাৰ কেমেৰা চাওঁ, 13+2 মেগাপিক্সেলৰ কেমেৰা, 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা, 4000 mAh বেটাৰী আৰু কোৱালকম স্নেপড্ৰেগন 632 প্ৰচেছৰ আমি দেখা পাম ফোনটোত। আনটো ফোন আহিছে আমাৰ মটৰলা ফালৰ পৰা, Moto E6S। তাৰ প্ৰাইচটো হৈছে 7,999 ৰুপিজ, 4 GB ৰেম। যদি আমি কেমেৰা ফিচাৰ্ছ চাওঁ, 13+2 মেগাপিক্সেলৰ কেমেৰা আৰু 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আমি দেখা পাম ফোনটোত। 3000 mAh বেটাৰী আৰু মিডিয়াটেক হিলিঅ' P22 প্ৰচেছৰ আমি দেখা পাম ফোনটোত। আনটো ফোন ওলাই আহিছে আমাৰ ইনফিনিক্সৰ ফালৰ পৰা, ইনফিনিক্স Note 5। প্ৰাইচটো হৈছে 7,699 ৰুপিজ, 4 GB ৰেম। যদি আমি কেমেৰা চাওঁ, 12 মেগাপিক্সেলৰ বেক কেমেৰা আৰু 16 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আপুনি দেখা পাব ফোনটোত। 4,500 mAh বেটাৰী আপুনি দেখা পাব ফোনটোত। লগতে মিডিয়াটেক হিলিঅ' P23 প্ৰচেছৰ আপুনি দেখা পাব। আনটো ফোন আহিছে আমাৰ আছুছৰ ফালৰ পৰা, আছুছ জেনফোন মেক্স M2। তাৰ প্ৰাইচটো হৈছে 7,499 ৰুপিজ, 3 GB ৰেম। যদি আমি কেমেৰা চাওঁ, 13+2 মেগাপিক্সেলৰ বেক কেমেৰা আৰু 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আমি দেখা পাম ফোনটোত। 4000 mAh বেটাৰী আৰু কোৱালকম স্নেপড্ৰেগন 632 প্ৰচেছৰ আমি দেখা পাম ফোনটোত। আনটো ফোন আহিছে আমাৰ ৰিয়েলমিৰ ফালৰ পৰা, ৰিয়েলমি C1। প্ৰাইচটো হৈছে 6,999 ৰুপিজ, 2 GB ৰেম। যদি আমি কেমেৰা চাওঁ, 13+2 মেগাপিক্সেলৰ কেমেৰা আৰু 5 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা আমি দেখা পাম ফোনটোত। 1,230 mAh বেটাৰী আৰু কোৱালকম স্নেপড্ৰেগনৰ প্ৰচেছৰ আমাক দেখা দিয়ে এই ফোনটোত। যি নেকি, মই আপোনালোকক ফোনকেইটাৰ ডিটেইলছ আৰু প্ৰাইচকেইটা ক'লোঁ। এতিয়া আপোনালোকে হয়তো প্ৰাইচত অকণমান ডিফাৰেঞ্চ দেখা পাব, কাৰণ কেলৈ অনলাইন শ্বপিং ৱেবছাইটছে তেওঁলোকৰ প্ৰাইচকেইটা আপ ডাউন কৰি আছে। চ' আপোনালোকে অকণমান চাব বস্তুটো আৰু চাই মেলি বুকিং কৰিব। ধন্যবাদ। Like a Hellcat.